অসম ফ্লাইং ক্লাবক পুনৰজীৱিত কৰিব লাগে। কাৰণ এই ক্লাবৰ পৰাই আমাৰ অঞ্চলৰ উঠি অহা প্ৰজন্মই বৈমানিক হিচাপে প্ৰশিক্ষণ লাভ কৰিব পাৰিব। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত আসাম ফ্লাইং ক্লাব ৰিভাইভেল কমিটিয়ে এই দাবী উত্থাপন কৰে। সংবাদমেলখনত অংশ লৈ জ্যেষ্ঠ সাংবাদিক তথা ৰিভাইভেল কমিটিৰ উপদেষ্টা ডি এন বেজবৰুৱাই কয়, ফ্লাইং ক্লাব বস্তুটো ফ্লাইঙৰ কাৰণে খুব ভাল প্ৰশিক্ষণ লাগে। কাৰণ সেই প্ৰশিক্ষণ নাথাকিলে সেই প্ৰশিক্ষণ অকণমান কম হ'লে মানুহ বহিব পাৰে। গতিকে আজি যদি কোনোবাই কয় যে ফ্লাইং ক্লাবৰ মানুহটো বিচাৰে ফ্লাইং স্কুল কৰা কোনো কথা নাই, তেওঁ আজ ক্লাবতকৈ সেইখিনিতে বেলেগ যে প্ৰশিক্ষণ ইমান ভাল হ'ব লাগিব যে তাত কোনো শংকা নাথাকে যে মানুহে তাতকৈ ডাঙৰ কথা হ'ল যে বৰ্তমান অসমত ফ্লাইং ক্লাবৰ প্ৰয়োজনীয়তা কিহ এটা কথা হ'ল যে আন ঠাইত আছে সেইকাৰণে থাকিব লাগে সেই কথা আমি জানো যে অসমত যিমানবোৰ সৰু সৰু এ এছ টিত আছে ঊনৈছশ 1958 চনৰ পৰা অসম আসাম ফ্লাইং ক্লাবটো আমাৰ অসমৰ ৰাইজৰ এটা আপোন বস্তু নিজৰ বস্তুটো ধৰি লৈছে আৰু সেইটো চেষ্টা কৰিছিলোঁ কিছু যিমান দিন চলিছিলে ভালকৈ আধা গুৰু পৰা থকা দিনত ভালকৈ চলিছিলে পাইলট আমি তৈয়াৰ কৰিছিলোঁ পাইলট তৈয়াৰ কৰিছিলে আছে। গতিকে এই গোটেইখিনি কথা লৈ মই ভাবোঁ যে আপোনালোকে এটা অনুসন্ধানমূলক ইনভেষ্টিগেটিভ ৰিপৰ্ট এটা উলিয়াব লাগে। বৰ্তমানে অসম ফ্লাইং ক্লাবক ব্যৱহাৰ কৰি আছে পৱন হংস হেলিকপ্টাৰ্ছ লিমিটেডে। এই কাৰ্যৰ বিৰোধিতা কৰে ৰিভাইভেল কমিটিয়ে। ক্লাবটোক পুনৰজীৱিত কৰি লাভজনক উদ্যোগলৈ পৰিণত কৰিব পাৰি বুলি মন্তব্য কৰি ৰিভাইভেল কমিটিৰ সম্পাদক বৃক্ৰম সিনহা লহকৰে কয়, যোৱাকালি এয়াৰপৰ্ট ডাইৰেক্টৰে কৈছে যে তেওঁলোকৰ এতিয়ালৈকে আউটষ্টেণ্ডিং আছে অলমষ্ট 3 ক্ৰ'ৰ। এয়াৰপৰ্ট ডাইৰেক্টৰে যিটো কথা কৈছে 3 ক্ৰ'ৰ আননেচেচেৰী ৰেইজ কৰি দিলে, সেইটো 1 টকা বছৰি লীজ হিচাপে আসাম ফ্লাইং ক্লাবক এভিয়েশ্যন মিনিষ্ট্ৰী প্ৰথমৰ পৰাই দি থৈ দিছিলে। কিন্তু এতিয়া গৈ পেলাই ইমান 3 কোটি টকাৰ একোটা হিচাপ দেখুৱাই দিলে আৰু তাৰ ফলত সেইখিনি নিদিয়াৰ কাৰণে এই হেংগাৰটো পৱন হংসক দি দিলে। সম্পূৰ্ণ হেংগাৰটো এতিয়া পৱন হংসৰ দখলত। অকণমান ঠাই যিখিনি ঠাই মানে এক্ৰাফ্ট দুখন ৰাখিবলৈ লাগে আৰু ৰুমকেইটা লক কৰা আছে তেনেকুৱা ধৰণে ৰাখিবৰ কাৰণে সেই হেংগাৰটোত ব্যৱস্থা কৰা হৈছে, বাকীখিনি গোটেই ব্যৱহাৰ হৈছে পৱন হংসৰ। আমাৰ পৰাই ফ্লায়াৰ সৃষ্টি হ'ব, আমাৰ পৰা পাইলট সৃষ্টি হ'ব, এভিয়েশ্যনৰ গোটেই ইণ্ডাষ্ট্ৰীটো ডেভেলপ হ'ব। যিহেতু কোটি কোটি টকা আমাৰ ইয়াত ইনভেষ্ট হৈ আছে এভিয়েশ্যন ইণ্ডাষ্ট্ৰীত, তো সেই তাৰ পৰা আমি লাভখিনি পাব লাগিব নহয়। ইণ্ডিয়াত এভিয়েশ্যন ইণ্ডাষ্ট্ৰী নাম্বাৰ 1, ৱৰ্ল্ডত এভিয়েশ্যন ইণ্ডাষ্ট্ৰী নাম্বাৰ 1। যদি সেইখিনি আমাৰ ইয়াত যদি নাম্বাৰ 1 হ'ব নোৱাৰে, তাৰমানে চবেই লাভ পাই আছে। ৱৰ্ল্ড এভিয়েশ্যন ইণ্ডাষ্ট্ৰী নাম্বাৰ 1 হোৱাৰ মূলতে হ'ল ইয়াৰ পৰা লাভ হৈ আছে, ইণ্ডিয়াতো লাভ হৈ আছে। আমাৰ অসমত বা আমাৰ উত্তৰ পূৰ্বাঞ্চলত কোনো ধৰণৰ লাভালাভ নাই, খালি টকাখিনি খৰচ হৈ আছে, লাভ পাব লাগিব। সেইকাৰণে আমাক এভিয়েশ্যন ডেভেলপমেণ্ট লাগিব। আমি যোৱাকালি মই প্ৰত্যেকজন আমাৰ কলেজৰ পৰা প্ৰত্যেকজন চিফ মিনিষ্টাৰ, নৰ্থ ইষ্ট কাউন্সিলৰ প্ৰেচিডেণ্ট ডনাৰ মিনিষ্টাৰ পৱন সিং ঘাটোৱাৰ দেৱলৈও চিঠি লিখিছোঁ, ছেক্ৰেটৰী NEC নৰ্থ ইষ্ট কাউন্সিলৰ ছেক্ৰেটৰীকো দিছোঁ, আৰু প্ৰত্যেকজন মুখ্যমন্ত্ৰী উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ মুখ্যমন্ত্ৰী যিহেতু তাৰ সদস্য সবলৈকে চিঠি দিছোঁ যে এভিয়েশ্যন ডেভেলপমেণ্টৰ কাৰণে আপোনালোকে চিন্তা চৰ্চা কৰক। ইয়াতে উত্তৰ পূৰ্বাঞ্চলত যিমানখিনি এয়াৰক্ৰাফ্ট অপাৰেট হয় চবেই ছাবচিডি পাই আছে, তো সেই ছাবচিডিখিনি মই ক্লিয়াৰলি মেনশ্যন কৰি দিছোঁ যে সেই ছাবচিডিখিনি এয়াৰক্ৰাফ্টখন গুৱাহাটীত লেণ্ড কৰিলে বা বাগডোগ্ৰাত লেণ্ড কৰিলে হ'ব নালাগে। কাৰণ এয়াৰক্ৰাফ্ট গুৱাহাটী এয়াৰপৰ্ট আৰু বাগডোগ্ৰা এয়াৰপৰ্ট অলৰেডি প্ৰফিটেবল, ইয়াৰ পৰা ফুল লোড যায়। ৱাই নট টু লীলাবাৰী, ৱাই নট টু স্মল স্মল টাউন, ৱাই নট টু টুৰা। টুৰা এয়াৰপৰ্টটো ইমান ধুনীয়াকৈ বনাইছে, তাত এয়াৰক্ৰাফ্ট লেণ্ড নকৰে, এতিয়া তাত গৰু চৰাব লাগিব। তেনেকুৱা ধৰণৰ কিমান আছে, তেজপুৰত নাযায়, 2-1খন যায়, বাকীবিলাক এয়াৰষ্ট্ৰিপত যাব লাগিব, তেতিয়াহে ছাবচিডি পাওক। আৰু যিহেতু ইমানখিনি এমপ্লয়মেণ্ট ইয়াত আছে, এই এমপ্লয়মেণ্টখিনি ৱাই নট ফ্ৰম আৱাৰ ৰিজন,
10% মান আমাৰ মানুহ আছে বাকি 90% যদি বাহিৰৰ পৰা তেওঁলোকৰ নিজৰ নিজৰ অঞ্চলতো আছে আমাৰ ইয়াৰ পৰা কিয় নহয় 100% আমাৰ এমপ্লয়মেণ্ট লাগিব সাবসিডি তেতিয়াহে পাব যেতিয়া ডেভেলপমেন্টটো আমাৰ ইয়াত এভিয়েশন হ'ব তেতিয়াহে পাব ভিডিও জার্নালিস্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ সেন্টিনেল নিউজ গুৱাহাটী।